নমস্কাৰ সকলোকে ভাস্কৰ দি অফিচিয়েল ইউটিউব চেনেললৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আপোনালোকক এনেকুৱা এটা পৰিৱেশ অনুষ্ঠানৰ মাজলৈ আনিব বিচাৰিছোঁ য'ত আমাৰ মানে এন কে টিভি সাংবাদিক অনুপম চক্ৰৱৰ্তী ডাঙৰীয়া এবাৰ আহি উপস্থিত হৈছেহি। আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম লাহেকৈ। তুমি এইবাৰ ছমহীয়া পৰীক্ষাত কিমান নম্বৰ পাইছা? লাগিল লেঠা, পেপাৰ দিয়া নাই? মাইকটো এনেকে ওচৰত ল'বা, এনেকে লৈ কথা কয় দেই। ইয়াৰ নামটো কি আছিলে? মঞ্জিল ভৰালী। এটা প্ৰশ্ন উত্তৰ দিব, আপোনালোকে একেবাৰে আচৰিত হৈ যাব। কেনেকুৱা প্ৰশ্ন, ধুনীয়া সুধিলেই হ'ল, উত্তৰ দিব চাব মঞ্জিলে, হয়নে? কথাটো মই ঠিকে কৈছো নে? ওপৰত এতিয়া কি আছে? এই ওপৰত এতিয়া কি আছে? কিবা এটা ওলাই যে ডাঙৰকে, জোনবাই। দিনত কি ওলায়? মোৰ এতিয়া ডাঙৰ টেনচন এটা কি হৈছে জানানে? এই দিনত যে সূৰ্যটো ওলায়, ই পেটা ৰাতি কি কৰি থাকে? নোলায় যে। মই আকৌ ভাবিছিলো সূৰ্যটো ৰাতি হলে শুই থাকে, সেইকাৰণে নোলায়। ঠিক আছে, হব। এইফালে নাম? নমস্কাৰ, মোৰ নাম শ্ৰী কাশ্যপ জ্যোতি বাহে। কোন স্কুল? Beep.
চলে কৰোতা খালী খালী নাহৰে পাৰ মৰম লগাই চলে কৰোতা বদলিলে বদলিলে দিবতে জগাইবা